Hey guys, so মই আজি দাৰ্জিলিঙত আছোঁ। দাৰ্জিলিং ফুৰিব আহিছিলোঁ। এতিয়া আছোঁ টয় ট্ৰেইনৰ ৰেল ষ্টেচনত। চ' এতিয়া ট্ৰেইনখন আহিব। আমি ষ্টিম ইঞ্জিন লৈছোঁ। তাত দুটা চিট লৈছোঁ, দাদা আৰু মই। চ' এজনৰ টিকেট হ'ল 1500, সেইটো আমি অনলাইন কাটিছোঁ। ত' এইবিলাক এতিয়া এখন ট্ৰেইন আছে, ইয়াত দুখনমান আছেই, কিন্তু আমাৰখন আহি পোৱা নাই এতিয়ালৈকে। আমাৰখন ষ্টিম ইঞ্জিন হয় আৰু 9:25 আহিব বুলি কৈছে আৰু 10 মিনিটমান আছে। চ' বহুত এক্সাইটেড হৈ আছোঁ, চাওক কেনেকুৱা লাগে। টয় ট্ৰেইন আগতে বহুত শুনোঁ, ত' আজি এক্সপিৰিয়েঞ্চ কৰিবলৈ উঠিম। ত' আপোনালোককো দেখাম ত' টয় ট্ৰেইনৰ মানে কেনেকুৱা হয় এক্সপিৰিয়েঞ্চটো। চ' ব'লক মোৰ লগতে থাকক, ভিডিঅ'টো ভালকৈ চাই থাকক। ত' গাইজ এইটোৱেই ষ্টেচন হয়। চ' আমাৰ ট্ৰেইনখন সেইখন আমাৰ ফাৰ্ষ্ট ডাব্বাটোত আমাক দিছে। চ' ইয়াত আগত চাগে আহি পেলাই ষ্টিম ইঞ্জিনটো লগাই দিব, তাৰপিছত আমি যাব পাৰিম। ত' অকণমান সময় আছে। চ' আপোনাক বস্তু এটা দেখাওঁ। এই পাহাৰটো চাওক, কি ধুনীয়া। মানে তাত আপোনালোকৰ বৰফ পৰি আছে। চ' সেইটো কাঞ্চনজংঘা পাহাৰ হয়, তাত এতিয়া বৰফ পৰিছে। মানে দাৰ্জিলিঙৰ পৰা ধুনীয়াকৈ দেখা পায়। আৰু মানে আপোনালোকে ফটোত ভিডিঅ'ত ইমান ধুনীয়াকৈ দেখা পোৱা নাই চাগে, কিন্তু মানে নেকেড আইজৰ পৰা চাবলৈ যি ধুনীয়া, সেইটো কেমেৰাত কেতিয়াও হ'ব নোৱাৰে। চ' আপোনালোকে এক্সপিৰিয়েঞ্চ কৰিবলৈ আহিব লাগিব। ফোনটো লৰি আছে কাৰণ মই ঠাণ্ডাত কঁপি আছোঁ। দাৰ্জিলিঙত বহুতেই ঠাণ্ডা, ত' টুপি কিনিবলগীয়া হৈছে। মই আজিলৈকে টুপি পিন্ধা নাই, কিন্তু ইয়াত আহি টুপি পিন্ধিবলগীয়া হৈছে, ইমানেই ঠাণ্ডা। ত' পিছত কি হয় দেখাই আছোঁ আপোনালোকক। এতিয়া উঠিবলৈ গৈ আছোঁ ট্ৰেইনত। नहीं कोई नहीं बैठेगा, आप बैठिए। গাইজ এতিয়া ট্ৰেইনত বহিলোঁ। ট্ৰেইনত এতিয়া বহিলোঁ গাইজ। ত' ট্ৰেইনখন আৰম্ভ হৈছে, ষ্টাৰ্ট কৰিছে আৰু যাবলৈ। এয়া ভিতৰৰ পৰা ভিউ। গাইজ এতিয়া বাটাচিয়া লুপ বুলি এখন মানে পাৰ্ক নিচিনা আছে। চ' এই পাৰ্কৰ একদম ভিতৰত সোমোৱাই দিছে। ত' ভিতৰত ৰখিব 15 মিনিট। ত' বাহিৰত গৈ আমি গৈ পেলাই এনজয় অলপ কৰিব পাৰোঁ, নামিব পাৰোঁ অলপ।
এইটো ইঞ্জিনটো। এইখিনি চিনটো যোনটো আমি ফটোত দেখা পাওঁ, এই ট্ৰেইনখন এনেকৈ ঘূৰণীয়া হৈ থাকে, এইফালে গছ গছনি থাকে। তো আজিহে গম পালোঁ ট্ৰেইনখন আহি পেলাই ইয়াতহে ৰখায় মানে। আমি ফটো দেখোঁ ন, আমি মানে কেতিয়াবা কিতাপত দেখিছিলোঁ ফটো, এইখিনি মানে ট্ৰেইনখন এইখিনিত থাকে আৰু এইখিনি ফটো উঠাই আমি কিতাপত দেখিছিলোঁ। তো আজি ইয়াত এক্সপিৰিয়েঞ্চ কৰিব পাইছোঁ। চ' গাইজ ইয়াৰ পৰা আপোনালোকে ভিউটো চাব পাৰে, ইয়াৰ পৰা কি ধুনীয়া ভিউ, চব পাহাৰ একদম আৰু লগত ট্ৰেইনখন। ত' যাবলৈ সময় হৈ গ'ল, উঠোঁগৈ ভিতৰত। চাওক এয়া চাওক গাইজ, মানুহৰ ঘৰ আছে, তাৰপিছত গাড়ী আহি আছে, লগতে ট্ৰেইনো চলি আছে। তো মানে গাড়ী যোৱা ৰাস্তাতে ট্ৰেইনৰ ট্ৰেক আছে। ইয়াতে গাইজ ট্ৰেইনৰ ষ্টেচন এটা পাইছোঁ। তো ইয়াতে 20 মিনিট ৰখাব, মানে ইয়াত নামি পেলাই যি কৰে আপোনালোকে কৰিব পাৰে, খাব পাৰে, দোকান আছে এইবিলাক। নামি চাওঁগৈ কি কি আছে বাহিৰত। তো গাইজ নামি গ'লোঁ ট্ৰেইনৰ পৰা। এতিয়া চাওঁ কি আছে জেগাত। দোকান আছে, দোকানৰ পৰা কিবা খাব বিচাৰিলে খাব পাৰে মানুহে। কিবা ফেষ্টিভেল পাতিছিলে, হৈ আছে ফেষ্টিভেল, কাৰণ 12 নৱেম্বৰৰ পৰা 5 ডিচেম্বৰলৈকে আছে। তো আজিতো 3 তাৰিখ, পৰহিলৈকে আছে। ঘুম ফেষ্টিভেল পাতিছে ইয়াত। ইয়াৰ জেগাখিনিৰ নাম হয়তো ঘুম চাগে, মই ইমান ভালকৈ নাজানো। ইয়াত এখন শ্ব'পিছৰ কাৰণে এখন ৰাখিছে, মানে ট্ৰেইনৰ ইঞ্জিন এটা। ইয়াত কিবা ডাব্বা ৰাখিছে। এইখন একদম অকণমান পাৰ্কৰ নিচিনা সৰুকৈ। ইয়াত কিবা ফেষ্টিভেল হৈ আছে। ইয়াত চাগে ৰাতিকৈ হয় চাগে ফেষ্টিভেল, গম নাপাওঁ কেতিয়া হয়। ওপৰত মিউজিয়াম আছে, ওপৰত মিউজিয়ামটো চাওঁ কি আছে, ওপৰত গৈ চাওঁ। এইফালে উঠি যাব লাগিব। চাওক ইঞ্জিনটো জানো ক'লৈ লৈ গৈছে গম নাপাওঁ, আমাৰ এই ট্ৰেইনৰ ইঞ্জিনটো হয়। মিউজিয়ামৰ ভিতৰত সোমালোঁ। মানে ইয়াত চব ট্ৰেইনৰ পুৰণা দিনৰ বস্তু ৰখা হৈছে, আৰু কিবা ফটো চটো তেনেকুৱা আছে, চব তেনেকুৱা পুৰণা দিনৰ মানে ট্ৰেইনৰ মিউজিয়াম আৰু। আপোনালোকে দেখিছে এইবিলাক পুৰণা ট্ৰেইনবিলাক, ফটোজ আছে। এইটো দাৰ্জিলিং ষ্টেচন, কোনোবাই আৰ্ট কৰি বনাই থৈছে। এইটো ঘুম ষ্টেচন, এতিয়া আমি যোনটো আছোঁ ঘুম ষ্টেচন এইটো। তাৰপিছত এনেকুৱা আমি শিলচৰৰ পৰা যদি দাৰ্জিলিং আহে তো হাইৱেতে এনেকুৱা পায়। আৰু এইটো হাইৱে, তাৰ ভিতৰত পাহাৰত ৰেলৱে ট্ৰেক আছে। এইবিলাকৰ বহুত ফটোজ আছে।
প্লিজ ডু নট চিট, ইয়াত আহি পেলাই বহিব নোৱাৰে আপোনালোকে। দাৰ্জিলিং হিমালয়ান ৰেলৱে। মানে ইয়াত অকল ট্ৰেইনৰ ৰাইডটোৱে নহয়, মানে কিছুমান জেগা আপুনি তাত ট্ৰেইনখনত যাওঁতে মানে ৰখাই দিয়ে 15-20 মিনিটৰ কাৰণে। প্ৰথম ৰখালে পাৰ্কখনৰ নামটো পাহৰি গ'লোঁ মই। চ' মানে তাত 15 মিনিট ৰখাই, তাত আপোনালোকে গৈ পেলাই ফটো চটো উঠিব পাৰে ট্ৰেইনখনৰ লগত তেনেকৈ। তাৰপিছত ইয়াত আহি পেলাই 20 মিনিট ৰখাব, তো ইয়াতো ফটো বা এনেকৈ মিউজিয়ামটো চাব পাৰে। চ' বহুতে ভাল লাগিছে ৰাইডটো কৰি। আৰু চাওঁ আগত কি আছে, নে ৰখায় নে নৰখায়। তো কি হয় আপোনাক কৈ যাম আৰু দেখাই যাম। এতিয়াহে লাইটবিলাক ধুনীয়াকৈ জ্বলাই দিছে, লাইন নাছিলে চাগে। এইটো টাইপ ৰাইটাৰ চব মানা কৰিছে। চব ট্ৰেইনৰ পুৰণা বস্তু। এইটো হয়তো চাগে ট্ৰেইনৰ চকা। চাওক, এয়া চকাত পাম দিব নোৱাৰি। আমি এইটো ডাব্বাতে আহিছিলোঁ, তাৰ আগত ইঞ্জিনটো লাগি আছিলে, ষ্টিম ইঞ্জিনটো। তো ষ্টিম ইঞ্জিনটো যে মই গৈছিলোঁ সেইফালে গৈ আছিলে। কাৰণটো হ'ল যে ঘূৰাই মেলি আকৌ সেই তাত বেক চাইডে লগাই দিলেগৈ। সেইটো চাওক, মানে ইয়াৰ পৰা খুলি তাত লগাই দিলেগৈ ইঞ্জিনটো। এতিয়া মানে ইয়াৰ পৰা বেক হ'ব, তো বেক হয় আমি যোনটো ষ্টেচনৰ পৰা উঠিছিলোঁ তাত নমাবগৈ। তো বহুতে ভাল লাগিছে। আৰু এতিয়া মানে আমি উল্টাকৈ বহি পেলাই আমি বহিম চিধাই, কিন্তু যাব উল্টাকৈ, তো তেনেকুৱা হ'ব। চ' সেইটো এটা ডিফাৰেণ্ট এক্সপিৰিয়েঞ্চ হ'ব। গাইজ এতিয়া যোনটো ষ্টেচনত ৰখাইছিলে এতিয়া ওলালোঁ, আৰু আমি এতিয়া উল্টাকৈ আছোঁ, উল্টাকৈ গৈ আছোঁ মানে। চাওক, আমি উল্টাকৈ গৈ আছোঁ। ইঞ্জিনটো আমাৰ বেক চাইডে আছে। অথনি আগতে ইঞ্জিন আগ চাইডে আছিলে, এতিয়া আমাৰ বেক চাইডে আছে। আৰু এতিয়া টুপিটো খুলি ল'লোঁ, কাৰণ অকণমান ৰ'দটো পৰিছে, তো ঠাণ্ডাটো অলপ কমিছে, সেইটো কাৰণে টুপিটো খুলিলোঁ। নহয়তো বহুতে ঠাণ্ডা। এই উল্টাকৈ গৈ আছে। ষ্টেচন আহি পাই গ'লোঁ, য'ৰ পৰা আৰম্ভ কৰিছিলোঁ। নামি যাওঁ। তো গাইজ হোম ষ্টেচনত লাষ্ট ৰখাইছিলে, তাৰপৰা ডাইৰেক্ট ইয়ালৈ আনিলে। তো মানে দুটা জেগাত ৰখাই, তাত আমাৰ এটাত 15 মিনিট ব্ৰেক দিয়ে, তাৰপিছত নেক্সটটো 20 মিনিট ব্ৰেক দিয়ে, তাৰপিছত ডাইৰেক্ট ইয়ালৈ আহে। আৰু গোটেই জাৰ্ণিটো মানে ট্ৰেইন ৰাইডটো 9:25 আৰম্ভ কৰিছিলোঁ, এতিয়া 11:25 হৈছে। 1 মিনিট টাইমটো চাই গৈ আছোঁ। হয়, একজেক্ট 11:25 হৈছে, মানে 2 ঘণ্টা লাগে টাইম গোটেই ট্ৰেইন ৰাইডটো কৰিবলৈ। চ' বহুতে ধুনীয়া লাগিলে। আপোনালোকে যদি দাৰ্জিলিঙত আহে, চ' এইটো মানে টয় ট্ৰেইন ৰাইডটো মানে কৰিবই, মানে নকৰাকৈ নাথাকিব। আৰু অকণমান এক্সপেঞ্চিভ হয় টিকেটটো পাৰ পাৰ্চন 1500 ষ্টিম ইঞ্জিনৰ কাৰণে, আৰু ডিজেল ইঞ্জিনৰ কাৰণে 1000। চ' মানে ষ্টিম ইঞ্জিনে কৰিব মানে ভাল লাগে, সেইটো কাৰণে ষ্টিম ইঞ্জিনে ল'লোঁ আমি। আৰু আহিলে যদি আহে ট্ৰেইন ৰাইড কৰিবই, টয় ট্ৰেইন ৰাইড। চ' বাই বাই, নেক্সট ব্লগত লগ পাম। ত' বাই বাই।